পরমানন্দ রাম জনসারহি মুক হরি জানতে জি যাহা মুক এ হরিয়ে যাইবে যদুগণ পাশে ভক্ত উদ্ধবর কাছে বিমঙ্গল দেখি কাম্পে কৃষ্ণর বচন শুনি মনে বিমরিখ গুণী বুলিলন্ত হবে অভিপ্রায় বিরলত হরি ডাক কৃষ্ণর চাপিয়া পাখ হিরে প্রলা মিলা পাও সুই অন্তর্গতে তনুতায়ে মাধবক নর্ম ভাবে বুলিলন্ত কৃতাঞ্জলি হই যাদব বংশক তুমি সংহরিয়ে ৰিবা ভূমি অৱশ্যে জানিলো কয় আমি হিকাৰণে ঋষি সাপ ব্যৰ্থ কৰিলা বাপ তুমি হুয়া জগতৰ স্বামী তোমাৰ চৰণ এৰি নিমিষেক প্ৰভু হৰি থাকিবেনো আৰু এক স্থান তুমি এৰিলা তবৰ মিলিবে সন্তাপ ঘোৰ অৱশ্যে চাৰিবু মোৰ প্ৰাণ হে ৰাম তুমি জপ তপ জপ পুণ্য ও তুমি বিনে দেখ শূন্য দিলতে ভাৰতী জগত অনেক কাৰ পুণ্য কৰো দুই চৰণত ধৰো লয়া যায়ো আমাক লগত সম্যকে অমৃতময় তোমাৰ চৰিত্ৰ চয় তাক মাত্ৰ শুনি জিত নৰে তাহাৰে উপদে ভাব নচাৰে তোমাৰ পাৱ আন বিষয়ক হৰি হৰি হয়নে ভজনে স্নানে তোমাৰ ৰহস্য স্থানে সদা সেৱা কৰি থাকো আমি তুমি জীৱ তুমি প্ৰাণ তুমি বিলালাহিয়ান কিমতে ধুতিবয়াবে স্বামী অৱশেষ উপহাৰ চাৰ বস্ত্ৰ অলংকাৰ তোমাৰে সে পিণ্ড সৰ্বদা তোমাৰ স্থিত
প্রাণর মায়া হেলকে আসিল অভিপ্রায় যোগী গণে শ্রম করি প্রবল সমাধি ধরি সর্বকমে কর্ম বন্ধ করি ক্ষীণ তেজিয়া সংহার লয় দেখে হবে ব্রহ্মময় তবে তোমাত যায় হীন এ আরিয়ে আবি যত গৃহ বাকি কর্মপ্রতে ভ্রম আঁকি ভজিল সরল তোমার তোমার কহিয়া তস্মরি তোমার কীর্তন করি তোমার কথায় হইব পার শরণ সত্র কহিত উপাখিয়া থাক জিত হিত হেরাই সংহাৰৰ তাপ হেল পাদ পদ্ম এৰি খলে কলি জীৱ হৰি নিয় লগে জগতৰ বাপ অনেক কাৰ পুণ্য কৰি কৃষ্ণৰ আগত কৰি জুৰিলান্ত উদ্ধৱে ক্ৰন্দন দেখি দুঃখ ভকতৰ আশ্বাসিলা দামোদৰ উদ্ধৱক বুলিলা বচন স্বৰূপ জানিলা তুমি এৰিবা কচাও ভূমি সংহৰিল পৃথিৱীৰ ভাৰ দেৱৰ হাদিব কাজ তোমাত নাহিকে বাজ কুলৰ চিন্তিল মহামাৰ হাত দিনয় অৱসানে সমস্তে দ্বাৰকামানে ও সাগৰেৰ জল যাইবে তল আমি এৰিলাত ভূমি ঐ তল থাকিবা তুমি লোকত মিলিবে বিমংগল পিৰিবে দুৰ্জন কলি সত্তৰে যায় কচলি এৰা বন্ধু বান্ধৱৰ স্নেহ মই আত্মা হেল জানি আমাক বান্ধৱ জামানি দেখা ভিন্ন আপোনাৰ দেহ যত দেখা যত শুনা যতে কবলত গুণা হবে মায়াময় স্বপ্ন সমস্তে জগতে হৰি জানিবা নিশ্চয় কৰি গুচায়বু হিরোইত জ্ঞান যোগ কর্ম যোগ পরম ভকতি যোগ সমস্ত কহিলাই উদ্ধৱত সাংখ্য যোগ যত আছে উদ্ধৱে জানিলা পাছে মাধৱৰ প্रण প্রাসাদত দুনাই পুতাঞ্জলি ধৰি কৃষ্ণক প্ৰণাম কৰি ভুলিল অন্ত হুয়া
হবে নিশা তথাপি দুষ্টেজ মোহ বায়া বিষয়ৰ দুখ জানি তথাপিতো এক প্ৰাণী নেৰে ধুলাই তাকে ভুঞ্জি মৰে গলত বান্ধিয়া পাঘে কাটিবা কলেন্ত চাগি যেন নীলৰ জতায়তী কৰি অলে কবৎসলি পায় উচিষ্ট গুঞ্জিবে যায় যেনয়তী কুকুৰণীৰ গতে কহি অকস্বৰূপত ইটো ঘৰ বিষয়ত বিৰকতি হবে কেলমতি অলে কবৎসলি পায় উচিষ্ট ভুঞ্জিবে যায় যেনয়তী কুকুৰণীৰ গতে কহি অকস্বৰূপত ইটো ঘোৰ বিষয়ত অবিৰকতি হবে কেন মতে হৰি ৰা